আজি 1430 ভাস্কৰাব্দৰ কাতি মাহৰ 17 তাৰিখ 2023 খ্ৰীষ্টাব্দৰ 4 নৱেম্বৰ শনিবাৰ সংখ্যাতত্বৰ মতে আজি ৰাহু গ্ৰহৰ অশান্তিকাৰক দিন এবাৰ আহিছো আমি ৰাখিসমূহৰ মাজলৈ প্ৰথমটো ৰাখিলে আগবাঢ়িছো মেখ ৰাখিৰ জাতক জাতিকাসকলৰ আজি শৰীৰৰ শুভ কাৰক আছে মানসিক অশান্তি হ'ব পাৰে প্ৰেম প্ৰীতি আৰু পাৰিবাৰিক দিশত শুভ হ'ব শিক্ষাৰ্থীৰ উচ্চ শিক্ষাৰ ক্ষেত্ৰত শুভ সাহিত্যিক শিল্পীৰ উন্নতিমূলক ৰাজনীতি আৰু সমাজকৰ্মীৰ মনৰ অশান্তি বাঢ়িব বাণিজ্য আৰু কৰ্মত লাভৱান হ'ব সংখ্যাতত্বৰ মতে অশুভ কাৰক হ'ব আজি মেঘ ৰাখিৰ জাতক জাতিকাসকলৰ বৃষ ৰাখিৰ বাবে আজি শৰীৰৰ সুস্থতাৰ যুগ আছে মানসিক প্ৰেম আৰু পাৰিবাৰিকত শান্তিৰ যুগ শিক্ষাৰ্থীৰ চিন্তা ভাৱনা বাঢ়িব সাহিত্যিক শিল্পী খেলুৱৈৰ উন্নতি সাধন হ'ব ৰাজনৈতিক বুদ্ধিজীৱী আৰু সমাজকৰ্মী লাভৰ যুগ বাণিজ্য আৰু কৰ্মত অলপ লাভৱান হ'ব সংখ্যাতত্বৰ মতে শুভ কাৰক হ'ব বৃষ ৰাখিৰ জাতক জাতিকাসকলৰ মিথুন ৰাখিৰ আজি শৰীৰৰ শুভ কাৰক মানসিক পৰিয়াল আৰু প্ৰেম প্ৰীতিত সুশান্তি থাকিব বিদ্যাৰ্থীৰ প্ৰতিযোগিতাৰ মনোভাৱ বৃদ্ধি পাব শিল্পী সাহিত্যিক সাংস্কৃতিক কৰ্মীৰ শুভ কাৰক হ'ব ৰাজনৈতিক সমাজকৰ্মী আৰু সংবাদ কৰ্মীৰ ব্যস্ততা আৰু কষ্ট বৃদ্ধি পাব কৰ্ম আৰু বাণিজ্যত উন্নতিৰ যুগ সংখ্যাতত্বৰ মতে শুভ কাৰক হ'ব মিথুন ৰাখিৰ জাতক জাতিকাসকলৰ কৰ্কট ৰাখিৰ আজি শাৰীৰিকভাৱে সুস্থতা থাকিব মানসিক শান্তিও অটুট থাকিব প্ৰেম প্ৰীতি আৰু পাৰিবাৰিকত দুঃচিন্তা হ'ব পাৰে শিক্ষাৰ্থীৰ অধ্যয়নৰ চিন্তাই অশান্তি দিব পাৰে শিল্পী খেলুৱৈ সাহিত্যিকৰ আৰ্থিক সমস্যা স্বত্বেও উৎসাহ বৃদ্ধিৰ যুগ আছে ৰাজনৈতিক নেতা বুদ্ধিজীৱী আৰু সমাজকৰ্মীৰ সফলতাৰ যুগ বাণিজ্য আৰু কৰ্মক্ষেত্ৰত লাভৱান হ'ব সংখ্যাতত্বৰ মতে অশান্তিকাৰক হ'ব কৰ্কট ৰাখিৰ জাতক জাতিকাসকলৰ সিংহ ৰাখিৰ আজি শৰীৰৰ অলপ অশান্তি হ'ব পাৰে মানসিক প্ৰেম প্ৰীতি আৰু পাৰিবাৰিক দিশত শুভ কাৰক শিক্ষাৰ্থীৰ অধ্যয়ন স্পৃহা বাঢ়িব সাহিত্য ক্ৰীড়া সংস্কৃতিত যুক্তসকল কৰ্মৰ প্ৰতি আগ্ৰহী হ'ব সংবাদ সেৱা সমাজকৰ্ম আৰু ৰাজনীতিত জড়িত ব্যক্তিৰ সফলতাৰ যুগ আছে কৰ্ম আৰু বাণিজ্যিক ক্ষেত্ৰত উন্নতি হ'ব সংখ্যাতত্বৰ মতে অশুভ যুগ আছে সিংহ ৰাশিৰ জাতক জাতিকাসকলৰ ক্ষেত্ৰত কন্যা ৰাশিৰ আজি শৰীৰৰ ৰোগ মুক্তিৰ যুগ আছে মানসিক শান্তি থাকিব প্ৰেম প্ৰীতি আৰু পাৰিবাৰিক ক্ষেত্ৰত শুভ শিক্ষাৰ্থীৰ উন্নতি কাৰক শিল্পী সাহিত্যিক আৰু সংবাদ কৰ্মীৰ উৎসাহ বৃদ্ধি পাব ৰাজনীতিক বুদ্ধিজীৱীৰ সফলতাৰ যুগ বাণিজ্য আৰু কৰ্মত ক্ষতিকাৰক সংখ্যাতত্বৰ মতে শুভ কাৰক হ'ব কন্যা ৰাশিসকলৰ তুলা ৰাশিৰ আজি শৰীৰ সুস্থ থাকিব যদিও মনৰ অসন্তুষ্টি হ'ব পাৰে পাৰিবাৰিক আৰু প্ৰেম প্ৰীতিত শুভাশুভ মিশ্ৰিত আছে শিক্ষাৰ্থীৰ উচ্চ শিক্ষাত শুভ কাৰক সাহিত্যিক শিল্পী খেলুৱৈৰ লাভৱান হোৱাৰ যুগ আছে ৰাজনীতি সমাজসেৱাৰ লগত জড়িতসকলৰ শুভ বাণিজ্য আৰু কৰ্মক্ষেত্ৰত উন্নতি হ'ব সংখ্যাতত্বৰ মতে শুভাশুভ মিশ্ৰিত কাৰক হ'ব বৃশ্চিক ৰাশিৰ জাতক জাতিকাসকলৰ আজি শাৰীৰিক মানসিক উভয়তে শুভ কাৰক হ'ব প্ৰেম প্ৰীতি সাংসাৰিকত মধ্যমীয়া শিক্ষাৰ্থীৰ শুভ সাহিত্যিক আৰু শিল্পীৰ উন্নতি কাৰক ৰাজনীতি আৰু সমাজকৰ্মৰ লগত জড়িত লোকৰ উন্নতি হ'ব বাণিজ্য আৰু কৰ্মত আৰ্থিক উন্নতি হ'ব সংখ্যাতত্বৰ মতে অশুভ কাৰক হ'ব বৃশ্চিক ৰাশিৰ জাতক জাতিকাসকলৰ ধনুৰাশিৰ আজি শৰীৰ সামান্য অসুস্থ হ'ব পাৰে মনৰ চিন্তা বৃদ্ধি পাব প্ৰেম প্ৰীতি আৰু পাৰিবাৰিকত শুভ শিক্ষাৰ্থীৰ উচ্চ বিদ্যাৰ ক্ষেত্ৰত সন্তুষ্টি থাকিব সাহিত্য সংস্কৃতিৰ জড়িত লোকৰ উৎসাহ বাঢ়িব ৰাজনৈতিক আৰু সমাজকৰ্মীৰ দুঃচিন্তা হ'ব পাৰে কৰ্ম আৰু বাণিজ্যিক ক্ষেত্ৰত শুভ হ'ব সংখ্যাতত্বৰ মতে অশান্তিৰ যুগ আছে ধনুৰাশিসকলৰ মকৰ ৰাশিৰ আজি শৰীৰ আৰু মনৰ শুভ কাৰক হ'ব প্ৰেম পাৰিবাৰিকত সুশান্তিৰ যুগ শিক্ষাৰ্থীৰ উচ্চ বিদ্যাৰ ক্ষেত্ৰত অসন্তুষ্টি বাঢ়িব সাহিত্য সংস্কৃতিৰ জড়িতসকলৰ কিছু উন্নতিৰ যুগ ৰাজনৈতিক আৰু সমাজকৰ্মীৰ হতাশাৰ যুগ ব্যৱসায় আৰু কৰ্মত লাভৱান হ'ব সংখ্যাতত্বৰ মতে অশুভ কাৰক আছে কুম্ভ ৰাশিৰ ক্ষেত্ৰত আজি শৰীৰৰ দুৰ্বলতাৰ যুগ মানসিক অশান্তি হ'ব পাৰে প্ৰেম প্ৰীতি আৰু পাৰিবাৰিক দিশত মধ্যমীয়া কাৰক আছে শিক্ষাৰ্থীৰ অধ্যয়নত অশান্তি থাকিব পাৰে সাহিত্য সংস্কৃতিৰে যুক্তসকল উৎসাহিত হ'ব ৰাজনৈতিক আৰু সমাজকৰ্মীৰ উন্নতিত বাধা কাৰক বাণিজ্য আৰু কৰ্মত শুভ কাৰক সংখ্যাতত্বৰ মতে অশান্তিকাৰক আছে মীন ৰাশিৰ আজি শাৰীৰিক শুভ যদিও ৰক্তস্ৰাৱ থকা ৰোগীৰ বাবে অশুভ হ'ব মানসিক ক্ষেত্ৰত শুভ কাৰক প্ৰেম পাৰিবাৰিকত মধ্যমীয়া শিক্ষাৰ্থীৰ অধ্যয়নত ব্যাঘাত হ'ব সাহিত্যিক শিল্পী সংবাদ কৰ্মীৰ উৎসাহ বৃদ্ধি পাব ৰাজনৈতিক বুদ্ধিজীৱী আৰু সমাজকৰ্মী লাভৰ যুগ ব্যৱসায় বাণিজ্য আৰু কৰ্মত শুভ সংখ্যাতত্বৰ মতে অশুভ কাৰক হ'ব মীন ৰাশিৰ জাতক জাতিকাসকলৰ ক্ষেত্ৰত আৰু ইয়া আছিল আজিৰ দিনটোৰ ৰাশিফল আমালৈ আগবঢ়াইছে জ্যোতিষী প্ৰণৱ কুমাৰ শৰ্মা এবাৰ আগবাঢ়িছো আমি অসমৰ ৰাশিফলৰ মাজলৈ আজিৰ দিনটো অসমৰ বাবে কি ধৰণৰ হ'ব আজি ৰাজ্যখনৰ ৰাজ্যাধিপতি চন্দ্ৰ কৰ্কট ৰাশিত স্বগৃহত থকা বাবে ৰাজ্যৰ গোচৰ ফল আৰু চন্দ্ৰৰ স্থিতি ফল একেই হ'ব চন্দ্ৰৰ চতুৰ্থত ৰবি বুধ দশমত বৃহস্পতি ৰাজ্যখনৰ বাবে শুভকাৰক হৈ আছে ফলত ৰাজ্যখনৰ উন্নয়নমূলক কৰ্ম আঁচনি ৰূপায়ণৰ ক্ষেত্ৰত সহায়ক হ'ব আনহাতে চতুৰ্থত মংগল অষ্টমত শনি নৱমত ৰাহু অতি অশুভকাৰক হৈ থকাৰ ফলত ৰাজ্যখনত অশান্তি বৃদ্ধি পাব পাৰে হত্যা হিংসা লুটপাত আৰু দুৰ্ঘটনাত ক্ষতি হ'ব সংখ্যাতত্বৰ মতে আজি ৰাজ্যখনৰ বাবে অশুভকাৰক ৰাহু গ্ৰহৰ দিন আৰু এয়াও আমালৈ আগবঢ়াইছে জ্যোতিষী প্ৰণৱ কুমাৰ শৰ্মাই
যোগাযোগৰ নম্বৰ 9101264461।